নমস্কাৰ। এই মুহূৰ্তত অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো, সাৱধান হওক, কিয়নো ৰাজ্যত এতিয়া ATM কাৰ্ড চুৰ ওলোৱা পৰিলক্ষিত হৈছে। গ্ৰাহকক ধন উলিয়াই দিয়াৰ চালনাৰে ATM কাৰ্ড লৈ উধাও হোৱাৰ খবৰ আহি পৰিছে। নগাঁৱৰ বেচামাৰীৰ এটা ATMত এই ধৰণৰ ঘটনা সংঘটিত হৈছে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো, সাৱধান হওক, কিয়নো ৰাজ্যত এতিয়া ATM কাৰ্ড চুৰৰ দপদপনি। গ্ৰাহকক ধন উলিয়াই দিয়াৰ চলনাৰে চুৰি কাণ্ড সংঘটিত কৰিছে। ATM কাৰ্ড চুৰি হোৱাৰ ঘটনা পোহৰলৈ আহিছে। নগাঁৱৰ আহোমগাঁও আৰক্ষী পহৰা চকীৰ অন্তৰ্গত বেচামাৰীত সংঘটিত হৈছে এই ঘটনা। আছমা খাতুন নামৰ মহিলাগৰাকীয়ে গ্ৰাহকক ফুচুলাই ATM কাৰ্ড লৈ উধাওৰ চেষ্টা, লগে লগে স্থানীয় ৰাইজে আটক কৰে মহিলাগৰাকীক। মহিলাগৰাকীৰ পৰা 13খনকৈ ATM কাৰ্ড উদ্ধাৰ কৰা হৈছে। সাৱধান হওক পুনৰবাৰ জনাইছো, যিহেতু ৰাজ্যত এতিয়া ATM কাৰ্ড চুৰৰ দপদপনি দেখিবলৈ পোৱা গৈছে। নগাঁৱৰ বেচামাৰীৰ এটা ATMত, SBIৰ ATMত এনেধৰণৰ ঘটনা সংঘটিত হৈছিল। গ্ৰাহকে ধন উলিয়াবলৈ অহা সময়তে ধন উলিয়াই দিয়াত সহায় কৰাৰ চালনা দি গ্ৰাহকক ভুৱা ATM দি গ্ৰাহকৰ যোনখন ATM, সেই ATM লৈ উধাও হোৱাৰ ঘটনা পোহৰলৈ আহিছে। নগাঁৱৰ বেচামাৰীৰ ATM এটাত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। আছমা খাতুন নামৰ মহিলাগৰাকীয়ে গ্ৰাহকক ফুচুলাই ATM কাৰ্ড লৈ উধাৰ চেষ্টা কৰোঁতে স্থানীয় ৰাইজে আটক কৰিবলৈ সক্ষম হৈছে মহিলাগৰাকীক। ইতিমধ্যে আৰক্ষীৰ হাতত গতাই দিছে বুলি জানিব পৰা গৈছে। এই সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু মহিলাগৰাকীৰ পৰা 13খনকৈ ATM কাৰ্ড উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে। পুনৰবাৰ জনাইছো এই খবৰটো। আৰু নগাঁৱৰ বেচামাৰীত এই ঘটনা সংঘটিত হৈছে। মহিলাগৰাকীৰ পৰা 13খনকৈ ATM কাৰ্ড উদ্ধাৰ কৰা হৈছে। ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছিল আৰু ৰাজ্যত এতিয়া ATM কাৰ্ড চুৰৰ দপদপনি দেখিবলৈ পোৱা গৈছে। গ্ৰাহকক ধন উলিয়াই দিয়াৰ চালনাৰে চুৰি কাণ্ড সংঘটিত কৰিছে। নগাঁৱৰ আহোমগাঁও আৰক্ষী পহৰা চকীৰ অন্তৰ্গত বেচামাৰীৰ এটা ATMত এই ঘটনা সংঘটিত হৈছে। আছমা খাতুন নামৰ মহিলাগৰাকীয়ে গ্ৰাহকক ফুচুলাই ATM কাৰ্ড লৈ উধাৰ চেষ্টা চলাওঁতেই স্থানীয় ৰাইজে আটক কৰিছে মহিলাগৰাকীক। এই আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে। আৰু মহিলাগৰাকীৰ পৰা 13খনকৈ ATM কাৰ্ড উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে। ইতিমধ্যে আৰক্ষীৰ হাতত চমজাই দিয়া হৈছে মহিলাগৰাকীক আৰু আৰক্ষীয়ে সমস্ত ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। মন্তব্য আছে, মন্তব্য আগবঢ়াব বিচাৰিছোঁ। জনাইছে যে ইয়াতে ATMৰ পৰা পইচা ওলায়, মানে যিখন অৰিজিনেল ATM তেওঁ এইখন ৰাখি থৈ ডুপ্লিকেট এখন দি পঠায় মানুহক, তেনেকুৱা ধৰণৰ এজনী তেওঁ পাই কিনি ইয়াতে ধৰি ৰাখিছে। আৰু খবৰ দিয়াত মই আহিলোঁ, আহি পেলাই তেওঁক কৰ্যাপ্ত কৰিলোঁ আৰু তেওঁৰ পৰা বৰ্তমান 13খন ATM কাৰ্ড জব্দ কৰা হ'ল। বাকী যদি আৰু তেওঁ তাত পাওঁ, সেইটো মই থানাত লৈ গৈ আমাৰ দোকানৰ ফালে গৈ আছে, পিছফালে বুঢ়া মানুহ এজনে চিঞৰি আছে। তাৰপিছত মাইকী মানুহজনীক ৰখালোঁ, পিছত গৈ আছে বুঢ়া মানুহজনে কৈ আছে যে মোৰ পৰা ATMটো লৈছে, পইচা উঠাই দিবলৈ ক'ড নম্বৰটো ক'লোঁ। তাৰপিছত মাইকীজনীয়ে হেৰি কৰিলে, পইচাটো এতিয়া নুঠে বুলি কৈ মোক বেলেগ এটা ATM দি পেলাই মোৰ ATMটো লৈ গুচি গৈ আছে। আপোনালোকে ধৰি মোৰ ATMটো লৈ দিব। কোনে গৈছে ক'ত? এই বুঢ়া মানুহজনে। পিছত মাইকীজনীক ৰখালোঁ, ৰখাই পেলাই ক'লোঁ আপুনি কিয় তেখেতৰ ATMটো লৈ আহি আছে। কৈ আছে মইতো মানে লিখা পঢ়া নাজানো, চাচাই দিছিল পইচা উঠাবলৈ, মই পইচা উঠাবলৈ চেষ্টা কৰিছোঁ, পইচা উঠা নাই। তাৰপিছত মানে মোৰ ATMটো ছেম কালাৰ, সেইটোও ছেম কালাৰ, চাচাক মই সেই ATMটো দি দিলোঁ, মোৰ ATMটো মই লৈ আহিলোঁ, এনেকৈ কৈছে। এয়া আছিল গ্ৰাহক, যিসকল স্থানীয় লোক আছিল সেই স্থানীয় লোকৰ মন্তব্য। ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল ঘটনাস্থলীত আৰু আছমা খাতুন নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে যে গ্ৰাহকক ফুচুলাই তেওঁ ভুৱা ATM কাৰ্ড গ্ৰাহকৰ হাতত দি যিখন আচল ATM কাৰ্ড আছে সেই ATM কাৰ্ড লৈ উধাও হোৱাৰ সময়তে স্থানীয় ৰাইজে আটক কৰিবলৈ সক্ষম হৈছে মহিলাগৰাকীক। ইতিমধ্যে আৰক্ষীৰ হাতত চমজাই দিয়া হৈছে মহিলাগৰাকীক। এই সমস্ত ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে।